নমস্কাৰ মই চানৈক্য আজি উপস্থিত আছো গুৱাহাটীৰ এটা বিশেষ স্থানত যত এগৰাকী বিশেষ ব্যক্তিৰ লগত আপোনালোকক চিনাকি কৰাই দিম হয়তো বহুতে চিনি পায় আৰু তেখেতক যিটো যিভাৱে তেখেতক সকলোৱে চিনি পায় সেইটো ভাৱে নহয় তেওঁ এটা বিশেষ কাম কৰি আছে আৰু বৰ্তমান উপস্থিত আছো এয়া দেখুৱাইছে পিয়ানো পিটছ আৰু এই পিয়ানো পিটছ ঠাইক হিচাপে আছে কুশল কৃষ্ণ দেৱগোস্বামী ডাঙৰীয়া আৰু তেখেতৰ লগত কথা পাতিম তেখেতেনো বিশেষ কি কাম কৰি আছে অসমীয়া জাতিটোৰ বাবে কি কৰি আছে সকলোখিনি জানিবলৈ চেষ্টা কৰিম আহক সোমাই যাওক আৰু আমি ইতিমধ্যে দেখা পাইছোঁ কুশল কৃষ্ণ দেৱগোস্বামী ডাঙৰীয়া ডাঙৰীয়া স্বাগতম জনাইছোঁ News18 হয় যিদৰে চিনি পায় হয় সেইটো এটা বেলেগ পৰিচয় আৰু এটা পৰিচয় আপোনাক বহুতে নাজানে কিন্তু চিনাকি কৰাই দিছোঁ সেয়া হৈছে কুশল কৃষ্ণ দেৱগোস্বামী ডাঙৰীয়া নাট্যকাৰ হিচাপে সকলোৱে চিনি পায় যথেষ্টখিনি তেখেতৰ নাটক ইতিমধ্যে জনপ্ৰিয় হৈছে তাৰ মাজত আছে কিছুমান হাঁচি হল ফটা ঢোলৰ আছে হওক তেনেকুৱা কিছুমান নাটক আছে সকলোৱে জানে বিভিন্ন ৰাজ্যৰ বিভিন্ন মঞ্চত মঞ্চস্থ হৈছে শেহতীয়াকৈ আপুনি পিয়ানোক লৈ হয় পিয়ানোটো সকলোৱে শিক্ষা দি থাকে কিন্তু তাৰ মাজত পিয়ানোৰ জৰিয়তে যি আমাৰ থলুৱা লোক যিখিনি লোকসংগীত আছে লোকসংগীত সকলোসমূহ বিশ্ব দৰবাৰলৈ যাতে লৈ যাব পাৰে তাৰ এটা চেষ্টা কৰিছে কেনেদৰে কৰিছে সেই বিষয়ে আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম আমি আচলতে এটা যিহেতু পাশ্চাত্য সংগীত শিকাইছোঁ সেইকাৰণে আমি প্ৰথমতে পাশ্চাত্য সংগীত শিক্ষণ পদ্ধতিটোক আমি আধাৰ হিচাপে লৈছোঁ ল'ৰা ছোৱালীৰ কাৰণে গতিকে সেই আধাৰ হিচাপে ল'বলৈ যাওঁতে আমি জন থমছনৰ যিটো বিখ্যাত পাঠ্যক্ৰম ইউৰোপীয়ান কাণ্ট্ৰিবিলাকত চলে সেইটো পাঠ্যক্ৰমত আমাৰ এই বিদ্যালয়টো চলি আছে আৰু এতিয়া কথা হ'ল কি আমি বিশেষকৈ ষ্টাফ নটিচনটো আমি ল'ৰা ছোৱালীক ভালকৈ শিকাবলৈ চেষ্টা কৰিছোঁ ষ্টাফ নটিচনটো ভালকৈ শিকিলে এইটো এটা গ্ল'বেল মিউজিকেল লেংগুৱেজ হয় গোটেই পৃথিৱীতে আজিকালি বিশ্বায়নৰ যুগ নটিচনটো শিকিলে ল'ৰা ছোৱালীয়ে পৃথিৱীৰ বিভিন্ন দেশৰ সংগীতৰ সম্পৰ্কে তেওঁলোকে জানিব পৰা হয় আৰু দ্বিতীয়তে ষ্টাফ নটিচনটো শিকাৰ পিছত তেওঁলোকে যেতিয়া আমাৰ যিবিলাক হেৰাই যোৱা সুৰ হেৰাই যোৱাৰ উপক্ৰম হৈছে যিবোৰ সুৰ সেই সুৰখিনি মানে উদ্ধাৰৰ ক্ষেত্ৰতো ই যথেষ্ট সহায় কৰে তেনেকুৱা এটা ভাৱ মনলৈ আহিলে মনলৈ অহাৰ কাৰণে আমাৰ অসমীয়া ধৰক আইনাম বিয়ানামকে আদি কৰি ঘোষা বা কীৰ্তনৰ সুৰবিলাক বা বিহু গীতেই হওক বা ঝুমুৰ হওক বা বৰপেটাৰ আপোনাৰ হোলী খেলৰ গীত হওক এনেকৈ বিভিন্ন ধৰণৰ আমাৰ থলুৱা যিবিলাক সুৰ সেইবোৰ মই ইতিমধ্যে ষ্টাফ নটিচনলৈ কনভাৰ্ট কৰিলোঁ সলনি কৰিলোঁ সলনি কৰাৰ পিছত আমাৰ যিবিলাক এনুৱেল ডে' চেলিব্ৰেট হয় বা আমি আমাৰ দ্বিবাৰ্ষিক আমাৰ যিটো মানে অনুষ্ঠান আমাৰ আমি পাতোঁ প্ৰত্যেক দুবছৰ মূৰে মূৰে তাতে আমাৰ এতিয়া বৰ্তমান এই 180 একটিভ ষ্টুডেণ্ট তেওঁলোকে শিকি আছে তেওঁলোকৰ হতুৱাই আমি চিম্ফনী কৰাওঁ চিম্ফনীবিলাকত কি কৰাওঁ আমাৰ থলুৱা সংগীতবিলাক কৰাওঁ ধৰক আমি আইনাম বজালে বিয়ানাম বজালে বিয়ানামটো আজিকালি ল'ৰা ছোৱালীয়ে শুনি নাপায় কিন্তু ষ্টাফ নটিচনটো শিকাৰ কাৰণে তেওঁলোকে মই যেতিয়া ষ্টাফ নটিচনলৈ বস্তুটো সলনি কৰিলোঁ কনভাৰ্ট কৰিলোঁ তেতিয়া তেওঁলোকে ষ্টাফ নটিচনৰ জৰিয়তে আমাৰ বিয়ানামৰ সুৰখিনিও শিকিবলৈ সুবিধা পালে এতিয়া আমাৰ ল'ৰা ছোৱালীয়ে নিজে শিকিবলৈ পাৰে সুবিধা হৈছে আৰু সেইটো সহায় হৈছে এই ষ্টাফ নটিচনটো শিকাৰ কাৰণে আৰু সেইকাৰণে ষ্টাফ নটিচনটো খুব ছিৰিয়াছলি অধ্যয়ন কৰা এটা বস্তু আৰু ইয়াৰ শৈক্ষিক মাপকাঠিটো বহুত ডাঙৰ একচুৱেলি সেইকাৰণে আমি যিমানখিনি পাৰোঁ এই ল'ৰা ছোৱালীক লৈ আমাৰ সীমিত জ্ঞানৰ ভঁৰালত সেইখিনিকে লৈ আমি আগুৱাবলৈ চেষ্টা কৰি আছোঁ ইতিমধ্যে আমাৰ যিবিলাক ছিনিয়ৰ ষ্ট্ৰীমৰ ল'ৰা ছোৱালী আমাৰ পাঠ্যক্ৰমটোৰ এনেধৰণৰ ছবছৰীয়া এটা বেচিক কোৰ্ছ আছে তাৰপিছত আপোনাৰ 3 বছৰীয়া এটা এডভান্স কোৰ্ছ আছে টোটেল আমাৰ 9 বছৰীয়া হয় এই ছবছৰীয়া বেচিক কোৰ্ছটো সম্পূৰ্ণ কৰাৰ পিছত 3 বছৰীয়া যিবিলাক এডভান্স কোৰ্ছৰ ল'ৰা ছোৱালী সেই ভিতৰতো আছে আপুনি চালে দেখিব তেওঁলোকে এতিয়া সেই তেনেধৰণৰ সুৰবিলাক খুব সুন্দৰকৈ অনায়াসে মানে সাৱলীলভাৱে বজাব পৰা হৈ যায় আৰু সেইটো কাৰণে আমি গৌৰৱবোধ কৰোঁ আৰু তেওঁলোকে বৰঞ্চ আমাৰ অসমীয়া যিখিনি নিজৰ আমাৰ যিখিনি সুৰেৰে আমি চহকী আমাৰ অসমীয়া জাতিটোৰ যিখিনি সুৰেৰে আমি চহকী সেই সুৰখিনি আমাৰ তাৰমানে তেওঁলোকে এতিয়া বিশ্বায়নৰ যুগত তেওঁলোকে লৈ যাব পাৰে ইচ্ছা কৰিলে তেওঁলোকে অসমৰ যিখিনি ফক মিউজিক আছে হয় তুলনা নহয় এইটো বহুত বৈচিত্ৰময় হয় বৈচিত্ৰময় আৰু খুব সুন্দৰ খুব মানে একদম ৰং বিৰঙী এইটো সুৰৰ গতিকে আমি সেই তেনেকুৱা ধৰণৰ কামবিলাক কৰি যথেষ্ট আনন্দ পাইছোঁ আৰু সেইকাৰণে ল'ৰা ছোৱালীয়েও যথেষ্ট হেৰি হৈছে উপকৃত হৈছে বুলি ভাবিছোঁ
জীৱনৰ অধিকাংশ সময় চাগে আপুনি নাটকক দিলে, হয়, তাৰপাছতে শেহতীয়াকৈ আপুনি আপোনাৰ সেই নাটকৰ ক্ষেত্ৰখন পৰা কিছু আঁতৰি আছে, হয়, ইয়াৰ কাৰণটো নিশ্চিতভাৱে পিয়ানোখন চাগে। পিয়ানোখন বুলি হয় অসমৰ যিটো ফক সংস্কৃতি আছে, সংস্কৃতিটোৰ ওপৰত যিটো টান, সেই টানটোৰ কাৰণে আপুনি আঁতৰি থাকিবলগীয়া হৈছে। আপুনি যিদৰে আগবাঢ়ি আহিছে, যিসকল ইয়াত যিখিনি আমি ষ্টুডেণ্টছ দেখিছোঁ আপোনাৰ, তেওঁলোকৰ পিতৃসকল কেনেদৰে আগবাঢ়ি আহিছে আৰু আগ্ৰহ কেনেকুৱা তেওঁলোকৰ? তেওঁলোকৰ খুবেই আগ্ৰহী, বিশেষকৈ তেওঁলোকে এতিয়া গম পাইছে যে আজি যিটো ব্যস্ততা যুগ, এই ব্যস্ততা যুগত তেওঁলোকৰ আচলতে নিৰ্দিষ্টভাৱে আমাৰ নিজস্ব বস্তুসমূহ শিকোৱাৰ সময় তেওঁলোকৰ হাতত নাটনি একচুৱেলি। আৰু দুই নম্বৰ কথা, তেওঁলোকে এনেকুৱা এটা পৰিৱেশ বিচাৰি থাকে, মনে নক'লেও ফুটাই নক'লেও তেওঁলোকে এই কথাটো কয় যে মানে ভাবে যে তেওঁলোকৰ ল'ৰা ছোৱালীবিলাকে খুব নিজৰ সংস্কৃতিখিনি খুব সুন্দৰকৈ শিকক, তাৰ লগতে সমান্তৰালভাৱে ষ্টাফ নটিচনৰ কথাখিনিও শিকক, বাহিৰৰ দেশৰ যিবিলাক ফক টিউন আছে বা যিবিলাক বিশ্ববিখ্যাত সুৰ আছে, আপোনাৰ মোজাৰ্ট বিথোভেনৰ পৰা আৰম্ভ কৰি ভিভাল্ডিৰ পৰা আৰম্ভ কৰি সেইবিলাকো আমাৰ ল'ৰা ছোৱালীয়ে শিকক। গতিকে তেওঁলোকৰ বাহিৰৰ যিখিনি সেইখিনিও শিকাই আছে, সেইখিনিও আমাৰ ইয়াতে পাঠ্যক্ৰমত অন্তৰ্ভুক্ত হৈ আছে। গতিকে তেওঁ এইটো প্ৰথমতে বেছিক কোৰ্চটো 6 ইয়াৰ্ছৰ, তাৰপিছত এডভান্স কোৰ্চটো 3 ইয়াৰ্ছৰ, টোটেল 9 বছৰ হয় গোটেই পাঠ্যক্ৰমটো। আপোনাৰ ইয়াৰ যিখন পিয়ানো কিডছ হয় ভাৰতবৰ্ষৰ বিভিন্ন স্থানত আছে, হয়, আৰু গুৱাহাটীত অসমত এখনেই আছে, অসমত এখনেই আছে, আৰু আপুনি অকলে চলাই আছে? হয়, এতিয়া মানে আমাৰ আচলতে ফাদাৰ জে উইলিয়ামছ মোৰ গুৰু হয়, তেখেতৰ তত্ত্বাৱধানত গোটেই বস্তুবিলাক আমাৰ হেৰি হয়, ত্ৰিবান্দমৰ পৰা এইটো কণ্ট্ৰল হয়, আৰু গোটেই বস্তুখিনি যিহেতু তেওঁলোকে মিছনেৰিজ আৰু তেওঁলোকৰ খুব ডিচিপ্লিনটো খুব বেছি, তেওঁলোকে ইণ্টাৰনেল ডিচিপ্লিনটো খুবেই বেছি, আৰু আমাৰ কথা হ'ল কি, আমি খুব বেছি বাহ্যিকতাত গুৰুত্ব দিলে তেওঁলোকে কিছু পৰিমাণে ভালো নাপায়, তেনেধৰণৰ কথাবিলাক হয়, সেইটো কাৰণে আমি বৰ বেছি হেৰিলে মানে প্ৰকাশলৈ বা প্ৰচাৰলৈ আমি বৰ বেছি প্ৰচাৰটোৰ ক্ষেত্ৰত আমি তাৰমানে অকণমান মানে কি চিন্তা কৰিব লগা হয় কথাবিলাক প্ৰচাৰ কৰাৰ ক্ষেত্ৰত। আৰু তেনেকৈয়েতো আমাৰ ইয়াতে ল'ৰা ছোৱালী আহি আছে, আৰু যি জানে তেওঁলোকে জানেই, আৰু কথাবোৰ তেনেকুৱা আচলতে, আৰু মানে বাহিৰৰ পৰা আহিবলৈও মন কৰে, হয় হয়, বহুতে গম নাপায় কাৰণে আচলতে, কথাটো আপুনি ঠিকেই কৈছে, কিন্তু বহুতে গম নাপায় কাৰণে আচলতে বস্তুটো গুৱাহাটী সীমিত হৈ আছে, কিন্তু এতিয়া লাহে লাহে কিন্তু মানুহে গম পোৱা হৈছে, আৰু বিশেষকৈ আমি শিশুবিলাকক যদি উচিত মানে প্ৰকৃত শিক্ষা যদি আমি দিব নোৱাৰোঁ, তেতিয়াহ'লে আমাৰ কিন্তু ভৱিষ্যতৰ আমাৰ যিখিনি সংস্কৃতি আছে সেইখিনিক লৈ পেলাই কিবা সপোন দেখি থকাটো কিন্তু একেবাৰে অসাৰ, আমি যিমানে যি নকৰোঁ, কাৰণ অসমীয়া সংস্কৃতিৰ মৌকুহটো একচুৱেলি গাঁৱত আছে, গাঁৱৰ ল'ৰা ছোৱালীয়ে যেতিয়া এই বস্তুবিলাক শিকিব তেতিয়াহে আচলতে গোটেই বস্তুটো সুন্দৰভাৱে পৰিস্ফুট হ'ব। কিন্তু এতিয়া মই দেখিছোঁ আমাৰ গুৱাহাটীত যিবিলাক ল'ৰা ছোৱালী এতিয়া আহি আছে, কিন্তু অধিকাংশই 90% গাঁৱৰ ল'ৰা ছোৱালী, গাঁৱৰ পৰা অহা পৰিয়ালৰ ল'ৰা ছোৱালী হয়, আৰু তেওঁলোকে খুব সুন্দৰকৈ এইটোৰ প্ৰতি আগ্ৰহী কাৰণে আচলতে আমি এইটো বোধ কৰোঁ আমি আগবাঢ়ি যাবলৈ সমৰ্থ হৈছোঁ, তেনেধৰণৰ ভাৱ হৈছে। আৰু বাকী কি ক'ম, ল'ৰা ছোৱালী ইয়াতে গুৱাহাটীৰ ল'ৰা ছোৱালীটো যথেষ্ট মাক দেউতাকে তত্ত্বাৱধান লয়, খুব ছিৰিয়াছ, আৰু তেওঁলোকে নিজৰ কামত ক্ষেত্ৰত খুব হেৰি মানে লক্ষ্য ৰাখে ল'ৰা ছোৱালীয়ে যাতে ভাল এটা বস্তু শিকে, আৰু যথেষ্ট সচেতনতাটো আহিছে, সচেতনতাটো যথেষ্ট আহিছে, আৰু সেইটো কাৰণে আমি ভাল পাওঁ হেৰি কৰি। আৰু দেখিছোঁ আমি এতিয়া আমাৰ ল'ৰা ছোৱালী কিন্তু গোটেই সৰ্বভাৰততে বিভিন্ন ধৰণৰ মুম্বাই ফিল্ম ইণ্ডাষ্ট্ৰিটো কাম কৰি আছে, আমাৰ ইয়াৰ পৰা পাছ আউট ষ্টুডেণ্ট, আৰু বিভিন্ন মিডিয়াতো কাম কৰি আছে, এতিয়া আমি সেইটো কাৰণে ভালো পাওঁ দেখি। কিন্তু তেওঁলোকে আহে মাজে মাজে, আহি তেওঁলোকে যিহেতু এখন পুৰণা শিক্ষণ বিদ্যালয় আমাৰ, ইতিমধ্যে আপোনাৰ আনুষ্ঠানিকভাৱে আমাৰ 12 বছৰ হৈ গৈছে, কিন্তু
আনুষ্ঠানিকভাৱেতো আমাৰ 20 বছৰ ওপৰ হ'ল কিমান বছৰ বয়সৰ পৰা ইয়াত শিক্ষা কৰা আমাৰ কমেও লৰা ছলী 6-7 বছৰ হ'ব লাগে কাৰণ তাৰ তলত বস্তুবিলাক তেওঁলোক প্ৰথম কথা ষ্টেবল নহয়তো 6 বছৰৰ তলৰ লৰা ছলী আসলে ইমানখিনি কথা বুজি নাপায় আৰু তেওঁলোকক খেলিবলৈ দিয়াই ভাল মোৰ মতে খেলিব ধুনীয়াকৈ খেলিবলৈ দিব লাগে আৰু খেলাৰ মাজেৰে যি শিকিব সেয়ে শিকিব কিন্তু আমাৰ ইয়াতে 6 বছৰৰ ওপৰত আমি লৰা ছলী লওঁ যিহেতু ষ্টাফ ৰটেশ্যনটো এটা চিষ্টেমেটিক মিউজিকেল এটা চিষ্টেম হয় গতিকে সেই বস্তুটো শিকাবৰ কাৰণে তেওঁলোকৰ বয়সটো আমাক দৰকাৰ হয় আৰু তেওঁলোক ষ্টেবল হোৱাটো খুবেই দৰকাৰ হয় বিশেষকৈ আধা ঘণ্টা সময়টো তেওঁলোকে বহি থাকিব লাগিব কীবোৰ্ডখনৰ সন্মুখত গতিকে তেনেধৰণৰ কথাবিলাক আহে আৰু এতিয়া দেখিছোঁ আহিছে আমি ৰেছপঞ্চ ৰাইজৰ ভাল পাইছোঁ এতিয়ালৈকে আৰু ব্যক্তিগত এটা কোৱেশ্যন কৰি হয় মই একদম সৰুৰ পৰাই মই 4 বছৰ বয়সতে আপোনাৰ তবলা শিকিছিলোঁ মই আমি তেতিয়া নামৰূপত আছিলোঁ নামৰূপত ফাৰ্টিলাইজাৰ হাই ছেকেণ্ডেৰী মোৰ দেউতা প্ৰিন্সিপাল আছিলে আৰু তেতিয়া তাতে মই তবলা শিকিছিলোঁ 4 বছৰ বয়সৰ পৰা তাৰপিছত সমান্তৰালকৈ যিহেতু দেউতা এগৰাকী মানে হেৰি আছিলে এডুকেশ্যনিষ্ট আছিলে বা হেৰি গতিকে তেখেতে এইবোৰ নাটক লিখা মেলা গল্প পঢ়া কিবা ইত্যাদি কামবিলাকত যথেষ্ট গুৰুত্ব দিছিলে আৰু সেইখিনি গুৰুত্ব দিয়াৰ কাৰণে সেইটো লাইনৰ প্ৰতি মই ধাবিত হ'লোঁ কিন্তু মই সংগীত শিক্ষাটো মোৰ সমাপ্ত হৈ নগ'ল মই তাতে বি এম ইউ স্কুল পঢ়ি থাকোঁতেই তাৰপিছত মই ফাদাৰ জে উইলিয়ামছক লগ পালোঁ ফাদাৰ জে উইলিয়াম ছাৰ মোৰ গুৰু হয় তেখেত নামৰূপত আছিল তেতিয়া চাৰ্চত দায়িত্বত আছিলে তাৰপিছত তেখেতক প্ৰথম লগ পালোঁ তাৰপিছত তেখেত ছাৰ পাণবজাৰলৈ আহিলে ইয়াতে গুৱাহাটীত তাৰপিছত ময়ো পঢ়িবলৈ কলেজ স্কুল পাছ কৰি কলেজ গুৱাহাটীতে পঢ়া আৰু কটন কলেজত পঢ়া বা এনেকৈ ইঞ্জিনিয়াৰিং ইনষ্টিটিউট পঢ়া এইখিনি সময়তো মই ফাদাৰ ছাৰক মই খুব ক্লজকৈ পালোঁ আৰু ছাৰক লগ পাই ছাৰৰ লগত থাকি মই যিটো দেখিলোঁ যে ষ্টাফ নটেশ্যনটো এটা মানে সাংঘাতিক এটা হেৰি বস্তু মানে শিকিবলগীয়া বস্তু বুলি খুব অমূল্য বস্তু নিচিনা এটা ভাৱ হ'ল মোৰ সেইকাৰণে অলপ কষ্ট কৰি হ'লেও তেতিয়াৰ দিনত একো সুবিধা নাছিলে বিশেষকৈ পিয়ানোৱেই নাছিলে আমাৰ আৰু বৰ কষ্ট কৰি শিকিব লগা হৈছিলে চাৰ্চৰ এখন পিয়ানো বাওঁহাতে আপোনাৰ নাবাজি পঁইতাচোৰা সোমাই থাকে তাতে আমি সেইবিলাকতে শিকি শিকি তেনেকৈ তেনেকৈ আমি আৰম্ভ কৰিলোঁ বিদ্যা গৈ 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 লাহে লাহে যেতিয়া এটা পৰ্যায় পালোঁ তাৰপিছতে কলকাতাত জন থমছনৰ এটা তেতিয়া এক্সাম আছিলে সেইটো দি পেলাই মই হেৰি কৰিলোঁ নিজকে কোৱালিফাইড হিচাপে ভাবিলোঁ আৰু সেইটো পাছ কৰাৰ পিছত তাৰপিছতে মই ষ্টুডিঅ'বিলাকত মিউজিকৰ কাম কৰি থাকোঁ ইফালে নাটকৰ কামত মই যথেষ্ট ব্যস্ত হৈ থাকোঁ মানে স্ক্ৰিপ্ট লিখা বা ডাইৰেকশ্যন কৰা এইবিলাকত যথেষ্ট ব্যস্ত হৈ থাকোঁ সেইখিনি সেইখিনি কাম ব্যস্ত হৈ থাকোঁ আৰু মাজে মাজে আহি ঘৰত আহি পিয়ানোখন বজাওঁ তাৰপিছতে এনেকৈ থকাৰ পিছতে অলপ দিনৰ পিছতে ষ্টুডিঅ'টো কাম আৰম্ভ কৰিলোঁ ষ্টুডিঅ'ত মাতে কোনোবাই মিউজিক এৰেঞ্জ কৰিবলৈ তেনেকৈ তেনেকৈ গ'লোঁ তেতিয়া আপোনাৰ আজিকালিৰ নিচিনা হেৰি নাছিলে কম্পিউটাৰিজ নাছিলে মিউজিক আৰু এনালগ মিউজিক চিষ্টেমে আছিলে আৰু তেনেকৈ মিউজিক কৰি জ্যোতিচিত্ৰবৰ্ণক আপোনাৰ 4-track ষ্টুডিঅ'ত আমি তেতিয়া কৰোঁ তাৰপিছতে ফিল্ম ক্ৰাফ্ট আহিলে ফিল্ম ক্ৰাফ্টতো সেই 4-track ষ্টুডিঅ'ত আমি কাম কৰোঁ এটা গানৰ কাৰণে 8 ঘণ্টা ৰেকৰ্ডিং হয় এইবিলাক বিভিন্ন হিষ্ট্ৰী আছে তাৰপিছতে তেনেধৰণে গৈ পেলাই যাত্ৰা আৰম্ভ হ'ল ইতিমধ্যে ফাদাৰ ছাৰে ক'লে যে তই এটা কাম কৰ এখন এনেকুৱা স্কুল খুলিব পাৰ যিখন বিদ্যালয়ৰ জৰিয়তে তই সৰু সৰু ল'ৰা ছোৱালীক তই শিক্ষা দিব পাৰ মোৰো মনটো আছিলে যিহেতু মই এডুকেশ্যনিষ্ট এজনৰ ঘৰৰ ল'ৰা গতিকে মই ক'ব নোৱাৰাকৈ সেইটোৰ প্ৰতি অলপ ধাবিত হৈ গ'লোঁ আৰু তাৰপিছতে মই ভাবিলোঁ ঠিক আছে বাৰু এনেকুৱা এটা কৰোঁ ছাৰৰ লগত কনচাল্ট কৰিলোঁ ছাৰে ক'লে ঠিক আছে মই তোক এটা চিলেবাছ মই যোগাৰ কৰি দিম জন থমছনৰ এইটো হেৰি আৰু আমি এতিয়া এটা প্লেন কৰিছোঁ যে ভাৰতবৰ্ষৰ বিভিন্ন ঠাইত পিয়ানো গীতছৰ নিচিনা কিছুমান সৰু সৰু আমি ষ্ট্ৰীম বনাম তেনেকুৱা ধৰণৰ পৰিকল্পনা কৰিলে তাই আহিলে তাৰপিছতে মই চিন্তা কৰিলোঁ যে মই এটা ইনফ্ৰাষ্ট্ৰাকচাৰ মোৰ দৰকাৰ হ'ব স্কুল খুলিবলৈ গতিকে এই ঘৰটো বনোৱা হ'ল তেতিয়া এইটো আপোনাৰ 2011ৰ কথা 2011ত আপোনাৰ এইটো আনুষ্ঠানিক হৈ পৰিল তেতিয়া বস্তুটো আৰু 2011ৰ পৰা আপোনাৰ সম্পূৰ্ণ আনুষ্ঠানিকভাৱে চলি আছে আৰু আপোনালোকৰ আশীৰ্বাদত ভাল
নিশ্চয় এয়া হৈছে কুশল কৃষ্ণ দেৱগোস্বামী ডাঙৰীয়া সকলো নাটকৰ হিচাপে চিনি পায় আৰু নীৰৱে সংগীতৰ সাধনা কৰি থকা এজন ব্যক্তি। আৰু শেহতীয়াকৈ তেখেতে যিটো ভাল কাম কৰিছে যে এই এনেকৈ কণমানিসকলক পিয়ানোত তেওঁলোকে যি অসমৰ ফক যিখিনি মিউজিক আছে তেওঁলোক সেইখিনি শিকাইছে আৰু শিকোৱাৰ পিছত এই বিশ্ব দৰবাৰলৈ লৈ যাবলৈ চেষ্টা কৰিছে। তেওঁৰে আপোনাৰ পৰা মই শেহতীয়াকৈ জানিবলৈ শেষত জানিবলৈ চেষ্টা কৰিম আপোনাৰ লগত যোগাযোগ কিদৰে কৰিব আৰু ঠিকনাটো পিয়ানো কিটছৰ ঠিকনাটো কৈ দিম। আমাৰ পিয়ানো কিটছৰ আপুনি প্ৰথম কথা আমাৰ গুগল মেপত চালে ধুনীয়াকৈ আমাৰ হেৰিটো আছে। আমি আমাৰ স্কুলখন অনুষ্ঠিত আছে আপোনাৰ পিয়ানো কিটছৰ বশিষ্ঠপুৰ বাইলেন 1 আৰু হাউচ নম্বৰ 1 এক নম্বৰ বাইলেনৰ এক নম্বৰ ঘৰত আৰু দিছপুৰ সমষ্টি পৰে আমাৰ ৱায়াৰলেছৰ। আৰু আমাৰ ইয়াতে আহিলে আপুনি আমাৰ যিখিনি কণ্টেক্ট নাম্বাৰ ইতিমধ্যে দিয়া আছে সেইখিনি 9864097659 এই নম্বৰটোত যদি কোনোবাই ফোন কৰে তেতিয়াহ'লে আমাৰ পিয়ানো কিটছৰ সম্পৰ্কে যিখিনি প্ৰাৰম্ভিক আমি যিখিনি কথা সেইখিনি পাতিব পাৰে আৰু বাকী শিক্ষণৰ কাৰণে যদি কোনোবাই শিকিব বিচাৰে তেওঁলোক তেতিয়াহ'লে আমাৰ ইয়ালৈ আহিলে আমি যিখিনি আমাৰ কাগজ পত্ৰৰ নথি আছে সেইখিনি আমি দিব পাৰোঁ আৰু সেইখিনি নথি পত্ৰ লৈ সেই এটা এটা ছিষ্টেম আছে একাডেমিক ছিষ্টেম এটা থাকে নহয় সেই ছিষ্টেমটো মতে তেওঁলোকে কাম কৰিলে ইয়াতে এডমিশ্যন লৈ হেৰি কৰিব লাগে। খালি আমাৰ 7 বছৰ হ'লে ভাল ল'ৰা ছোৱালী মেক্সিমামৰ কোনো লিমিট নাই। যিহেতু আমাৰ কিডছ বুলি কোৱা আছে আমাৰ 28 বছৰৰ ওপৰৰ ল'ৰা ছোৱালী আমি ল'ব পাৰোঁ বা হেৰি আহে আমাৰ ইয়াত বহুত ছিনিয়ৰ মানুহো আহে আৰু ভাল প্ৰফেচনেলছো আহে ডক্টৰৰ পৰা আৰম্ভ কৰি ইঞ্জিনিয়াৰৰ পৰা আৰম্ভ কৰি নহয় শিকাৰটোতো কোনো লিমিট নাই বা বয়স নাই একচুৱেলি আগ্ৰহটোৱে মেইন আৰু যাৰ ৱেৰ দেয়াৰ যে উইল দেয়াৰ যে ৱেট নিচিনা কথা আৰু শিকিব বিচাৰিলেতো পাৰিবই আৰু তেওঁলোকে খালি এটা এটা বাইণ্ডিংছ থাকে যিহেতু আমাৰ কিডছ লৈ পেলাই হেৰি হয় তেওঁলোকে খালি পৰীক্ষাবিলাক দিব নোৱাৰে পৰীক্ষাবিলাক আমাৰ যিহেতু কিডছৰ কাৰণে ডিজাইন শিকিব পাৰিব আপুনি সেইটো 28 বছৰ ওপৰ হ'লেহে সেইটো হয় 28 বা 30 বছৰ ধন্যবাদ জনাইছোঁ আমাৰ ইয়াৰ শলাগ লৈছোঁ বিশেষকৈ হয় ধন্যবাদো জনাইছোঁ হয় যিটো আপুনি মহান কাম কৰি আছে হয় পুনৰ লগ পাম এইখিনি সময় দিয়াৰ বাবে ধন্যবাদ আপোনালোককো অশেষ ধন্যবাদ আৰু আপোনালোকে আহি পেলাই আমাক যথেষ্ট উজ্জীৱিত কৰি তুলিলে আৰু আমাৰ ল'ৰা ছোৱালীয়ে এইখিনি খুব হেৰি পাইছে এইবিলাক সৰু সৰু ল'ৰা ছোৱালী ইহঁতক আঙুলি ধৰি শিকোৱা এতিয়া চাওক ইহঁতে এইবোৰ ষ্টাফ নোটেশ্যন বজাই আছে শিকি আছে লিখিছে নিজে লেচনবিলাক লিখে ইহঁতে গতিকে এনেকুৱাবিলাক কাম সিহঁতে পৰাৰ পিছত আমাৰ এই চাই ভাল লাগে গতিকে সেইখিনি কথা যে আপোনালোকে উলিয়াই দিছে সেই কথাখিনিৰ কাৰণে মই কৃতজ্ঞতা জনাইছোঁ আপোনালোকক।